Hello everyone, আশা কৰোঁ সকলোৰে ভাল। আমি ইয়াৰ আগৰ যেটো ভিডিও আমাৰ গ্ৰাফিক্স ডিজাইনিংৰ কেনভাৰ যেটো আমি ফাৰ্স্ট পাৰ্টটোত আমি কেনভাৰ যেটো ইন্টাৰফেসটো আমি ইয়াতে ডিসকাস কৰিলো। আজি আমি কেনভাৰ যেটো কেনভাৰ ভিতৰৰ যিখিনি এলিমেন্ট আমি কেনেকৈ ইউজ কৰিব লাগিব আৰু তাৰ যিখিনি টুলবাৰ তাৰ যেটো টুলবাৰটো আমি কেনেকৈ ইউজ কৰিব লাগিব এটো ভিডিওত আমি এটো ডিসকাস কৰিম। আৰু যদিহে আপোনালোকে আমাৰ এই পাৰ্টৰ কেনভাৰ যেটো পাৰ্টটো হয় ফুল সিৰিজটো ফাৰ্স্ট ভিডিওটো যদি আপোনালোকে চোৱা নাই তেনেহলে আপোনালোকে ফাৰ্স্ট ভিডিওটো চাই লব। মই এই ভিডিওটোৰ ডেসক্ৰিপচনত লিংকটো দি দিম আৰু যেতিয়া আপোনালোকে ফাৰ্স্ট ভিডিওটো চাব ফাৰ্স্ট ভিডিওটো চোৱাৰ পিছত এই ভিডিওটো চাব তেতিয়া আপোনালোকে ভালদৰে বুজি পাব। ঠিক আছে, আজি আমি ইয়াত কি কৰিম কেনেকৈ ফোল্ডাৰটো বনাইলে ফোল্ডাৰটোৰ ভিতৰত আমি ডিজাইনটো ইনপুট কৰিম আৰু ডিজাইনটো আমি কৰিবৰ কাৰণে তাৰ যিখিনি এলিমেন্ট হয় আৰু তাৰ যিখিনি টুলবাৰখিনি হয় টুলবাৰখিনি কেনেকৈ ইউজ কৰিব লাগে আজি আমি এটো ভিডিওত ডিসকাস কৰিম। এটো আমাৰ কানভা সিৰিজ গ্ৰাফিক্স ডিজাইন বেসিক্সৰ কানভা সিৰিজৰ আমাৰ এটো সেকেন্ডটো ভিডিও হয়। ঠিক আছে, আৰু ফাৰ্স্টটো চাই আপোনালোকে হয়তো ভাল পাইছে আৰু আপোনালোকে কমেন্ট কৰি জনাব কেনেকুৱা পাইছে আমাৰ সিৰিজটো আৰু আমি কমপ্লিট গোটেই সিৰিজটো কভাৰ কৰিম। সো ভিডিওবোৰ চাই থাকিব আৰু যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আমি নতুন নতুন ভিডিওখিনি যেতিয়া দি থাকিম আপোনালোকে আগতীয়াকৈ নটিফিকেশন পাই যাব। আৰু ভিডিওটো এটা লাইক কৰি দিব আৰু ভিডিওটো কেনেকুৱা পাইছে আৰু আমাৰ এই সিৰিজটো কেনেকুৱা পাইছে আপোনালোকে কমেন্ট কৰিবলৈ নাপাহৰিব। বলক আমি এতিয়া আমাৰ স্ক্ৰিনৰ পৰা আমাৰ যেটো কানভা হয় কানভা আমি স্টাৰ্ট কৰো। কেনেকৈ আপুনি ফোল্ডাৰ বনাব, ফোল্ডাৰৰ ভিতৰত কেনেকৈ ডিজাইনখিনি ইনপুট কৰিব এইখিনি আমি বনাবলৈ ট্রাই কৰিম আৰু আপোনালোকক শিকাবলৈ ট্রাই কৰিম। ঠিক আছে, আপোনালোকে ভিডিওটো একেবাৰে শেষলৈকে চাই থাকক। ওকে, আমি এটা কম্পিউটাৰ স্ক্ৰিনৰ পৰা আমাৰ যেটো কেনভা হয় কেনভাটো আমি ইয়াতে ওপেন কৰি লৈছো। ব্ৰাউজাৰটো আমি ইয়াতে কি কৰিছো কেনভা আমি ইয়াতে .com সার্চ কৰি দিয়াৰ লগে লগে ওয়েবসাইট আপুনি ব্ৰাউজাৰত সার্চ কৰি দিয়াৰ লগে লগে কেনভাৰ যেটো ওয়েবসাইট ওপেন হৈ গৈছে। আৰু আপোনালোকে যদিহে কেনভাটো মোবাইলত ইউজ কৰিব তেতিয়া আপোনালোকে প্লে ষ্টৰৰ পৰা এই এপটো ডাউনলোড কৰি ল'ব পাৰে। প্লে ষ্টৰত গৈ কেনভা টাইপ কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াৰ যেটো এপটো হয় এপটো ডাউনলোড কৰি ল'ব পাৰিব। আমি যেটো ব্ৰাউজাৰত কৈছো এই কাৰণে canva.com ওয়েবসাইটটো ওপেন কৰি লৈছো। ঠিক আছে, কালি আমি এই যিখিনি ফাৰ্স্ট ভিডিওটো আমি এইখিনি ডিসকাস কৰিছো ইন্টাৰফেসটো কি হয়। আজি আমি কি কৰিম আজি আমি কেনেকৈ এটা ফোল্ডাৰ বনাই ফোল্ডাৰটোৰ ভিতৰত কেনেকৈ আপুনি এটা ডিজাইন ৰাখিব, ডিজাইনটো আপুনি কেনেকৈ কৰিব, কি এলিমেন্ট ইউজ কৰিব, ডিজাইনটো কেনেকৈ আপুনি কন্ট্ৰোল কৰিব টুলবাৰটোত এইখিনি আজি আমি ইয়াতে ডিসকাস কৰিম। ফাৰ্স্ট আমি কি কৰিব লাগে ডিজাইন এটা বনোৱাৰ আগত আমি প্ৰজেক্টছত গৈ ফোল্ডাৰ এটা ক্ৰিয়েট কৰি ল'ব লাগে আৰু আমি যিখিনি ডিজাইন বনাম যেটো ব্ৰেণ্ডৰ কাৰণে আমি ডিজাইনখিনি বনাই থাকিম একেটা ফোল্ডাৰতে হেতু আমি সেভ কৰি দিব লাগে। ঠিক আছে, তেতিয়া আমাৰ কি হয় অৰ্গানাইজ হৈ থাকে গোটেই ডিজাইনখিনি। আৰু যদি আমি বেলেগ এটা ব্ৰেণ্ডৰ কাৰণে কাম কৰিছে সেইখিনি আপুনি ডিজাইনখিনি বেলেগ এটা সোমাই গলে আপোনাৰ প্ৰবলেম হ'ব। ঠিক আছে, এই কাৰণে আমি ফাৰ্স্ট কি কৰিব লাগে অৰ্গানাইজ কৰিবৰ কাৰণে প্ৰজেক্টছত যাব লাগে। প্ৰজেক্টছত গৈ ফোল্ডাৰ যেটো অপচনটো আছে ফোল্ডাৰটোত ক্লিক কৰি দিয়াৰ পাছতে ৰাইট সাইডৰ ওপৰৰ ফালে এড নিউ বুলি যেটো অপচনটো আছে এড নিউ ক্লিক কৰি ফোল্ডাৰত ক্লিক কৰি দিম। ঠিক আছে, ফোল্ডাৰত ক্লিক কৰি দিয়াৰ পাছত ফোল্ডাৰটো এটা নেম দি দিব। মই ইয়াতে ফোল্ডাৰটো নেম দি দিছো আমাৰ চেনেলৰ নেমটো দি দিছো Assamese টিউটোৰিয়েল উইথ PJS। কন্টিনিউ বাটনটো ক্লিক কৰি দিয়াৰ লগে লগে ফোল্ডাৰটো ক্ৰিয়েট হৈ গৈছে। ফোল্ডাৰ ক্ৰিয়েটেড এটো ওপেন কৰি দিছো। ঠিক আছে, ফোল্ডাৰটো ওপেন কৰি দিয়াৰ পাছতে কি কৰিব এতে কোনো ধৰণৰ ডিজাইন নাই যেটো আমি এটা ফাৰ্স্ট বনাইছো ফোল্ডাৰটো এটো এমটি হৈ আছে। ফাৰ্স্ট আপোনালোকে কি কৰিব এড নিউ বুলি যেটো অপচনটো আছে এড নিউত ক্লিক কৰি ডিজাইনত ক্লিক কৰি ক্ৰিয়েট নিউ কৰি দিব। আমি যেহেতু আজি অকল টুলবাৰখিনি শিকিম বা এলিমেন্টছখিনি শিকিম সেই কাৰণে আমি কোনো ধৰণৰ প্ৰিমেড ইয়াতে টেমপ্লেট লোৱা নাই। আমি কি কৰিম কাস্টম সাইজৰ এটা টেমপ্লেট লৈ লম 1280x720 এটো ইউটিউব থাম্বনেল সাইজৰ হয়। ঠিক আছে, আমি এটো সাইজত ক্ৰিয়েট নিউ ডিজাইন কৰি দিছো। এটো এটা নতুন টেবত খোল খাই যাব। ওকে, এখিনি গুটেখিনি এতিয়া আপোনালোকে কি কৰিব Assamese টিউটোৰিয়েল PJS বুলি যেটো ফোল্ডাৰটো আছে ফোল্ডাৰটো যদি আপোনালোকে চাই এতিয়া দেখিছে এটা ডিজাইন আহি গৈছে আনটাইটেল ডিজাইন যেটো 1280x720 যেটো আমি জাস্ট বনাইছো। ওকে, ফোল্ডাৰটোৰ ভিতৰত এই ডিজাইনটো সোমাই গৈছে। এতিয়া আমি কি কৰিম ইয়াতে আমি এই যেটো ইন্টাৰফেসটো চাম। ইয়াতে যেটো হোৱাইট যেটো এৰিয়া আছে হোৱাইট এৰিয়াটোত আমাৰ ডিজাইনটো আহিব আৰু ইয়াতে লেফট সাইডৰ যিখিনি আছে সেইখিনি আমি এলিমেন্ট ইউজ কৰিম, টেক্সট ইউজ কৰিম, ব্ৰেন্ড কিট যি আছে আমি ইউজ কৰিম। ফাৰ্স্ট ইয়াত কি আছে টেমপ্লেটত আমি আছে প্ৰিমেড যিখিনি টেমপ্লেট আছে টেমপ্লেটখিনি আমি ইয়াতে ইউজ কৰিব পাৰো। টেমপ্লেটটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়ালে টেমপ্লেটটো আহি যাব আৰু আপুনি সেই টেমপ্লেটটো কি কৰিব পাৰিব আপোনাৰ নিজৰ মতে কাস্টমাইজ কৰি ল'ব পাৰিব। ঠিক আছে, তাৰ পাছতে আপোনাৰ নেক্সট কি আছে ইয়াতে মই ইয়াতে বেক কৰি দিছো ষ্টাইলছ বুলি যেটো অপচনটো আছে কি মই এটো ডিলিট কৰি লৈছো ওয়েট ওকে
select okay এটা যেটো স্টাইল বুলি যেটো অপচনটো আছে স্টাইল অপচনটোত আপোনালোকে কি কৰিব এটা কালাৰ প্লেট পাব আপুনি কিবা এটা লোগো বনাইছে কিবা এটা ব্ৰ্যান্ডৰ কাৰণে কিবা এটা বনাইছে যিখিনি কালাৰ হয় এই কালাৰখিনি আপুনি এটা সেভ কৰি থব পাৰিব কোনটো কালাৰ আপুনি ইউজ কৰিব আপোনালোকৰ লোগোটোত কোনটো কালাৰ আছে কি আছে এই গুটে বস্তুখিনি আপোনালোকে এই কালাৰ প্লেটটোত পাই যাব ঠিক আছে দেখা পাইছে কালাৰ প্লেট আপোনালোকে কোনটো কালাৰ ইউজ কৰিব আপোনালোকৰ ব্ৰ্যান্ডটোত কোনটো কালাৰ কৰিব এটা আপুনি নিজে সেভ কৰি থব পাৰে ব্ৰ্যান্ড কিটত বা নহলে ইয়াৰ পৰা আপুনি কালাৰ ইনস্পিৰেচনটো ল'ব পাৰে ঠিক আছে ওকে এটো আমি ডুপ্লিকেট কৰি দিছো ওকে ওয়েট এট পেজ ফৰ পেজটো আমি ডিলিট কৰি দিছো হোৱাইট পেজ ওকে টেমপ্লেটটো আমি গম পাইছো প্ৰিমে যিখিনি টেমপ্লেট খিনি থাকে ইয়াৰ পৰা আমি এখিনি ইউজ কৰিব পাৰো নেক্সট আমাৰ কি আছে এলিমেন্টস টো মোস্ট ইম্পৰ্টেন্ট ইয়াৰ পৰা আমি যিখিনি ইউজ কৰিম গুটি বস্তুখিনি আমি এলিমেন্টছত পাম যদি আমি শেপ দৰকাৰ হৈছে এটা শেপ যেটো আছে শেপ আহি আছে যদি আহি না থাকে আপোনালোকে এটা সাৰ্চ কৰি দিব শেপ সাৰ্চ কৰি দিলে লগে যিমানখিনি শেপ আছে গুটি শেপখিনি ইয়াতে আহি যাব সি অল শেপ দেখা পাইছে কোনটো শেপ আপোনালোকক লাগে ইয়াৰ পৰা শেপটো আপুনি সিলেক্ট কৰি দিয়াৰ লগে লগে শেপটো ইয়াতে আহি যাব শেপটো আপুনি এনেকৈ কন্ট্ৰোল কৰিব পাৰে ডাঙৰ সৰু এই গুটে বস্তুখিনি আপুনি ইয়াতে কৰিব পাৰে আৰু আপোনালোকে যেতিয়া এটা এলিমেন্টছৰ যেতিয়া ড্ৰেগ কৰিব এলিমেন্টছটো লৈ ড্ৰেগ কৰাৰ লগে লগে ইয়াতে কিছুমান আছ আহি আছে এখিনি হৈছে ৰুলাৰ এখিনি আপোনাক সহায় কৰিব ডিজাইনটো পাৰফেক্ট কৰিবৰ কাৰণে টেক্সটৰ লগত আপোনাৰ শেপটো এলাইন হৈছে নে নাই আপুনি কোনটো টেক্সট কোনটো শেপৰ লগত এলাইন কৰিছে বা কোনটো টেক্সট কোনটো বাকি যেটো টেক্সটৰ লগত আপুনি এলাইন কৰিছে সেইটো আপোনাৰ ৰুলাৰটো হেল্প কৰিব আৰু আমি এটা যেটো শেপটো লৈ আছো এই যেটো শেপটো এই শেপটো আসলতে সেন্টাৰত আছে নে নাই এটো এই ৰুলাৰটো আমাক গম পাই গৈছো দেখিছে আপোনাৰ আপ ডাউন লেফট ৰাইট গুটে বস্তুখিনি দিছে এটো সেন্টাৰত আছে বুলি আমি গম পাই গৈছো এটো ৰুলাৰটো আমাক হেল্প কৰিব ঠিক আছে তাৰপিছতে আমাৰ নেক্সট কি হৈছে যেতিয়া আমি কোনোবা এটা এলিমেন্ট ইউজ কৰিম এলিমেন্টটোত আমি যেটা ক্লিক কৰি দিম ফাৰ্ষ্টতে আমি ওপৰত ব্ল্যাঙ্ক দেখা পাম দেখিছে পজিশন তাৰ ডাটিটো ব্ল্যাঙ্ক স্ট্ৰিপ আহি আছে ইয়াতে আমি কি কৰিম যেতিয়া আমি এলিমেন্টটোত ইয়াতে ক্লিক কৰি দিম সাপোজ মই এই যেটো শেপটো আছে শেপটোত ক্লিক কৰিছো ক্লিক কৰি দিয়াৰ লগে লগে ওপৰত বহুত অপচন আহি গৈছে হেতু হৈছে টুলবাৰ আপুনি এখিনি কন্ট্ৰোল কৰিব পাৰিব আপোনাৰ যেটো এলিমেন্ট হয় ঠিক আছে মই যেটো কালাৰটো যদি চেঞ্জ কৰিবলৈ বিচাৰো এই যেটো কালাৰটো আছে কালাৰটো ক্লিক কৰি দিয়াৰ লগে লগে এই যেটো কালাৰটো আমি চেঞ্জ কৰিব পাৰিম ঠিক আছে আৰু যদি আমি এই যেটো শেপটো আছে শেপটো যদি আমি এটা ষ্ট্ৰোক দিব বিচাৰো মানে এটা বৰ্ডাৰ দিব বিচাৰো এটা আমি এই কালাৰ যেটো আছে কালাৰ ডাটিত যেটো আইকন আছে আইকনটো ক্লিক কৰি দিয়াৰ লগে লগে বৰ্ডাৰ উইথ এটো আমি সলিড কালাৰ কৰি লৈছো বৰ্ডাৰ উইথটো দেখাইছে যিমান পাৰে আপোনালোকে এটো দিব পাৰে আপোনালোকৰ যেটো সিমানটো দৰকাৰ হয় এটো বৰ্ডাৰটো আহি গৈছে বৰ্ডাৰটো কালাৰটো আপোনালোকে চেঞ্জ কৰিব পাৰে মই বৰ্ডাৰ কালাৰটো যদি ইয়েলো কৰিছো ইয়েলো হৈ গৈছে দেখা পাইছে এটা মানে কি হৈছে এই শেপটো কি হৈছে শেপটো আমাৰ শাৰ্প হৈ আছে গুটি যিকিটা কৰ্নাৰ কেটা আছে যদি আমি শাৰ্পটো আমি যদি অকল সাৰ্কেল কৰিব পাৰো এডজটো যদি স্মুথ কৰিব বিচাৰো তেতিয়া আমি কি কৰিম এই যেটো অপচন আছে অপচনটো ক্লিক কৰি লম কৰ্নাৰ ৰাউন্ডিং বুলি যেটো অপচন আছে এই অপচনটো আমি ড্ৰেগ কৰি দিম দেখিবলৈ পাইছে কৰ্নাৰ ৰাউন্ডিং কৰি দিয়াৰ লগে লগে আমাৰ যেটো শেপটো আছে শেপটো যিকিটা কোন কেটা আছে কোন কেটা আমাৰ শাৰ্প হৈ শাৰ্পৰ পৰা আসলতে স্মুথ হৈ গৈছে ৰাউন্ড শেপত আহি গৈছে দেখা পাইছে এটো আমি কৰিব পাৰিম নেক্সট আমি কি কৰিব পাৰিম এই যেটো 3 ডটটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে যদি আমাৰ টেক্সট হয় আমি হেতু বোল্ড কৰিব পাৰিম ইটালিক আন্ডাৰলাইন এখিনি কৰিব পাৰো আৰু টেক্সট এলাইনমেন্টটো আপোনালোকে সেন্টাৰ হয় লেফট হয় ৰাইট হয় এখিনি কৰিব পাৰে এনিমেট পজিশন ট্ৰান্সপাৰেন্সিটো আপোনালোকে এটা কমাব বহাব পাৰে এটো আপোনালোকে দেখিব এতিয়া আমি কি কৰিম নেক্সট আমাৰ এটো কাম হৈ গৈছে আৰু আমি যিখিনি বস্তু আমি Canva পৰা ইউজ কৰিম সেইখিনি বস্তু আমি এলিমেন্টৰ পৰা ইউজ কৰিম আৰু যদিহে আমি কিবা বস্তু আমি যদি আমি নিজাকৈ আমি কিবা ইমেজ আপলোড কৰিছো বা ভিডিও আপলোড কৰিছো আমি আপলোডত গৈ আপলোড ফাইলছত আমাৰ ডিভাইসৰ পৰা আপলোড কৰি লম ঠিক আছে যেহেতু আমি Canva পৰা ইউজ কৰিম গতিকে এলিমেন্টছত ইউজ কৰি দিছো এতিয়া আমি কি কৰিম ইয়াতে এখন ইমেজ সাৰ্চ কৰিম ওকে ৰিসেন্টলি ইউজ মই এখন ইমেজ লৈ লৈছো ওকে এই ইমেজখন ফুল স্ক্ৰিন কৰি দিছো ওকে এতিয়া আমাৰ কি এটা প্ৰবলেম হৈছে এই ইমেজখন কি হৈছে শেপটোৰ ওপৰত গুছি আহিছে আৰু আমাক লাগে শেপটোৰ তলত ইমেজখন তাৰ কাৰণে আমি কি কৰিব লাগিব ইমেজখনত ক্লিক কৰিব লাগিব যেতিয়ালৈকে আমি ইমেজখনত ক্লিক নকৰিম যেতিয়ালৈকে এলিমেন্টছত ক্লিক নকৰিম ওপৰৰ যেটো টুলবাৰটো ডিসেবল হৈ থাকিব এতিয়া আমি ইমেজখনত যেটা ক্লিক কৰিছো ওপৰৰ যেটো টুলবাৰটো এনেবল হৈ গৈছে এতিয়া আমি কি কৰিম এই ইমেজখন কি কৰিব পাৰো এই ইমেজখন ফ্লিপ কৰিব পাৰো ফ্লিপ কৰি দিছো দেখিছে ভাৰ্টিকেল যি কৰিবলৈ বিচাৰে আপুনি এটো কৰিব পাৰে তাৰ পাছতে আপোনালোকে এতিয়া তললৈ নিবৰ কাৰণে যেটো কাম কৰিব লাগে কামটো হৈছে কি
পজিশন পজিশনত যেটা ক্লিক কৰিব ফৰৱাৰ্ড টু ফ্ৰন্ট বেকৱাৰ্ড টু বেক এটা যেহেতু ইমেজখন সকলো কিটা বস্তুত কে মানে যেটো শেপটো আছে শেপটো ওপৰত আছে এই কাৰণে আমি কি কৰিব লাগিব এটা বেকৱাৰ্ড কৰিব লাগিব বেকৱাৰ্ডত ক্লিক কৰাৰ লগে এটা ষ্টেপ তললৈ গৈ থাকিব আৰু টু বেক কৰি দিয়াৰ লগে একেবাৰে তললৈ ব্ৰেকগ্ৰাউণ্ডলৈকে ইমেজখন গুচি যাব তেতিয়া আমি যদি বেকৱাৰ্ডত ক্লিক কৰি দিও আমাৰ শেপটো ইয়াৰ ওপৰত আহি গৈছে এতিয়া আমি কি কৰিম এই শেপটো আমি কি কৰিম শেপটো ভিতৰেদি ইমেজখন আমাৰ দেখা কৰিব লাগে এটো কাৰণে আমি কি কৰিম আমি মই অলপ আগত যেটো কৈ গৈছিলো ট্ৰান্সপাৰেন্সিটো কাম কি হয় আমি শেপটোৰ ওপৰতো এই ইমেজখনৰ এটা লেয়াৰ অলপমান দেখাব লাগে ঠিক আছে তেতিয়া আমি কি কৰিম শেপটোত ক্লিক কৰি লম শেপটোত ক্লিক কৰি 3 ডটত ক্লিক কৰি দিম এটা যেটো ট্ৰান্সপাৰেন্সি আছে ট্ৰান্সপাৰেন্সিটো কমাই দিম তে দেখা পাইছে শেপটো আছে কিন্তু শেপটোৰ ওপৰত ইমেজখন আহি গৈছে এটো ট্ৰান্সপাৰেন্সি এটোৱে হৈছে ট্ৰান্সপাৰেন্সি আছে এনেকৈ আপোনালোকে ট্ৰান্সপাৰেন্সি তো কমাই বহাই ডিজাইন বনাব পাৰিব মই এটা ট্ৰান্সপাৰেন্সিটো বহাই লৈছো তাৰ পাছতে নেক্সট যিখিনি আছে এটো মই ইমেজখন ডিলিট কৰি লৈছো ওয়েট আৰু শেপটো আমি ডিলিট কৰিছো শেপৰ কাম হেকেটা হৈ গৈছে আমি শেপ কেটা হেনেকে চেঞ্জ কৰিব পাৰো বৰ্ডাৰ হক ষ্ট্ৰক হল এখিনি কৰিব পাৰো এটা আমি কি কৰিম কোনোবা এটা শেপৰ ভিতৰত আমি ইমেজখন ভৰাই দিব লাগে হেতু কাৰণে কি কৰিব লাগে আমি ফ্ৰেম ইউজ কৰিব লাগে যেটো ফটোশ্বপত ক্লিপিং মাস্ক বুলি কয় আমি এটা কি কৰিম এটা আমি সাৰ্চ কৰি দিম ফ্ৰেম সাৰ্চ কৰি দিয়া লগে লগে কি হৈছে এই শেপটোৰ ভিতৰৰ যেটো ভাগটো হয় ভিতৰৰ ভাগটো কোনো এটা কালাৰ নাই এটো কি হৈছে এটা আমাৰ পিএনজি কিবা ইমেজৰ নিচিনা আহিছে এটো মানে কি হৈছে ইয়াৰ ভিতৰত ইমেজখন আমি আচলতে ইনপুট কৰি দিব পাৰিম ঠিক আছে এটা ফ্ৰেমটো লৈ লৈছো মই ইয়াতে এখন কি কৰিম ইমেজখন লৈ আনিম এই ইমেজখন আমি যদি ফ্ৰেমটোৰ ওপৰত আমি ড্ৰেগ কৰি দিও এই ফ্ৰেমটোৰ ভিতৰত ইমেজখন ইনপুট হৈ যাব সো ফ্ৰেমটোৰ ভিতৰত ইমেজখন গুচি গৈছে এতিয়া আমি কি কৰিম এটো ইয়াৰ পৰা আঁতৰাই দিম ডিলিট কৰিম ডিলিট ফ্ৰেম নকৰো ডিলিট ইমেজ কৰিম ফ্ৰেমটো দিতে থাকি যাব ফ্ৰেমৰ আমি এনেকৈ ইউজ কৰিব পাৰো তাৰ পাছতে নেক্সট যিখিনি শ্যাডো হয় কিবা হয় এখিনি গুটেখিনি আমি ইয়াতে এলিমেন্টছত ইউজ কৰিম যেতিয়া আমি প্ৰ্যাকটিক্যালি আমি ডিজাইন বনাম ডিজাইনত আমি সেই বস্তুখিনি গুটেখিনি দেখাম কেনেকৈ ইউজ কৰিব লাগে শেপ আমি ইউজ কৰিবলৈ শিকি গৈছো ফ্ৰেম আমি ইউজ কৰিবলৈ শিকি গৈছো তাৰ পাছতে আছে আমাৰ টেক্সটত ক্লিক কৰি দিয়াৰ পাছতে এড টেক্সট বক্স এড কৰিব পাৰে হেডিং ইউজ কৰিব পাৰে সাব হেডিং আৰু আপুনি পেৰাগ্ৰাফ ইউজ কৰিব পাৰে আৰু ইয়াতে কি হৈছে ইয়াতে আমাৰ যিখিনি টেক্সট আছে টেক্সটৰ যিখিনি ষ্টাইলিশ টেক্সট হয় আপুনি যদি এনেকুৱা কিবা ক্যালিগ্ৰাফি ইউজ কৰিবলৈ বিচাৰিছে এখিনি আপুনি ইয়াতে বনাই থৈ দিয়া আছে আপুনি এটো জাস্ট চেঞ্জ কৰিব পাৰে ঠিক আছে মই এটা যেটো সেল বুলি যেটো আছে মই যদি ক্লিক কৰি দিও এটা সেল আহি গৈছে এটো আপুনি কাস্টমাইজ কৰিব পাৰে কালাৰটো ইয়েলো হৈ আছে মই কালাৰটো চেঞ্জ কৰি দিছো ডাৰ্ক কৰি দিছো এই যেটো সেল বুলি অপচনটো আছে সেল বুলি যেটো আছে হেতু আমি চেঞ্জ কৰি আমি ইয়াতে লিখি দিব পাৰো এ মই এটা চেঞ্জ কৰি দিছো সেলটো একদম আঁতৰাই দিছো ওকে নিজাকৈ আপুনি টেক্সট লিখিব পাৰে আৰু আপুনি যেটো লিখিছে বা যেটো বনাইছে হেতু আপোনাৰ যদি কিবা খেলিমেলি হৈছে তেতিয়া আপুনি ওপৰৰ যেটো আছে দেখিছে হোম ফাইল ৰিসাইজ ম্যাজিক ওয়াটস তাৰ এটা আনডো অপচনটো আছে আনডোটো ক্লিক কৰি দিয়াৰ লগে লগে আগতে যি আছিল এটো হৈ যাব ঠিক আছে চাওক মই কৰি দিছো আনডোটো ক্লিক কৰি আছো ওকে আমাৰ যেটো ডিজাইনটো আকৌ বেক হৈ আহি গৈছে ফাৰ্স্ট যেটো আছিল ওকে এনেকৈ আপুনি টেক্সট কৰিব পাৰে মই এটো ষ্টাইলিশ টেক্সটটো ডিলিট কৰি দিছো ওয়েট এটো মই ডিলিট কৰি লৈ এটা নতুন দেখাই আছো ওকে ডিলিট ওকে এটা এড হেডিং আমি এটা কিবা লিখিব পাৰো মই এটা লিখি দিছো আসাম বুলি লিখি দিয়াৰ পাছতে যেতিয়া আপুনি টেক্সটটো ক্লিক কৰি দিব ওপৰৰ টুলবাৰটো আপোনাৰ এক্টিভ হৈ যাব এতিয়া আপুনি ফাৰ্ষ্টতে কি কৰিব ফন্টটো চেঞ্জ কৰিব মই এটা ফন্টটো চেঞ্জ কৰি দিছো এতিয়া আপুনি বহাব কমাব পাৰে প্লাস মাইনাসটো কৰি ফন্টৰ সাইজটো মই এটা বহাব কমাব কৰিছো এটা আপুনি কালাৰটো চেঞ্জ কৰিব পাৰে মই এটা কালাৰটো চেঞ্জ কৰি দিছো এটা আপুনি কি কৰিব পাৰে এই যেটো টেক্সটটো আপুনি ষ্টাইল কৰিবৰ কাৰণে 3 ডটটো ক্লিক কৰিব ইফেক্ট বুলি যেটো অপচন আছে ইফেক্টত গৈ আপুনি টেক্সটখিনি ষ্টাইলিশ কৰিব পাৰিব যদি টেক্সটটো আপুনি কাৰ্ভ কৰিব বিচাৰিছে তো কাৰ্ভ কৰিব পাৰিব সব মই এটা কাৰ্ভ কৰি দিছো কাৰ্ভৰ আপুনি এটো এমাউন্টটো কমাব বহাব পাৰিব আপুনি ওপৰলৈ কৰে নে তললৈ কৰে নে গোটেই বস্তুটো কৰিব পাৰিব আৰু যদি আপুনি টেক্সটটো কিবা ষ্টাইল দিব বিচাৰিছে শ্যাডো দিব বিচাৰিছে নহলে বা ষ্ট্ৰোক কৰিব বিচাৰিছে তেতিয়া আপুনি কৰিব পাৰে ষ্ট্ৰোক কৰি দিছো এটা থিকনেসটো মই এটা কমাব বহাব পাৰিছো দেখিছে এখিনি আমি যেতিয়া এলিমেন্টত আমি যেতিয়া ক্লিক কৰি দিম এলিমেন্টত ক্লিক কৰি দিয়াৰ লগে লগে যিখিনি কন্ট্ৰলখিনি ইয়াতে আহি যাব ঠিক আছে মই এটো ৰিভাৰ্ট কৰি দিছো ওকে এটা আমাৰ টেক্সটৰ কামটো হৈ গৈছে আমি এটা গম পাই গৈছো ডিজাইনটো কি থাকে প্ৰিমেড এলিমেন্টছ কিনি থাকিব
প্ৰিমেট যিখিনি আপোনাৰ টেমপ্লেট থাকে আৰু এলিমেন্টছত আপুনি নতুন কেনে কেনভাৰ পৰা ল'ব পাৰিব সেট ল'ব পাৰিব বা ইমেজ হওক ভিডিঅ' হওক গোটেই বস্তুখিনি মানে এলিমেন্টৰ পৰা ল'ব আৰু নিজা যিখিনি হয় সেইখিনি আপলোডৰ পৰা লৈ ল'ব আৰু টেক্সটটো আমি গম পাই গৈছো আৰু যেটো ব্ৰেন্ড বুলি যেটো অপচন আছে আমি ফাৰ্স্ট যেটো ভিডিঅ' হয় ফাৰ্স্ট ভিডিঅ'টো আমি ডিসকাস কৰিছিলো ব্ৰেন্ড এলিমেন্ট ব্ৰেন্ড এটা আপুনি কেনেকৈ ইয়াতে সেট কৰিব কালাৰ হওক ফন্ট হওক বা আপোনাৰ ব্ৰেন্ডৰ যিখিনি দৰকাৰ হয় আপোনাৰ কালাৰ ফন্ট গ্ৰাফিক্সৰ কাৰণে যিখিনি বস্তু দৰকাৰ হয় এখিনি আপুনি এটা সেভ কৰি থব পাৰিব এটা কালাৰছ হওক ফন্টছ হওক এখিনি সেভ কৰি থৈ দিব পাৰিব এটা ব্ৰেন্ড যেটো কিট আছে ব্ৰেন্ড কিটটো এই বস্তুখিনি পাই যাব আৰু যদি কিবা ড্ৰ কৰিব বিচাৰে ড্ৰটো ক্লিক কৰি লৈ আপুনি এটা পেন্সিল ল'ব পাৰে এটা আপুনি লিখিব পাৰে দেখিছে এটা মানে ওকে লিখিব পাৰে যিখিনি আছে আৰু এখিনি হাইলাইট এখিনি কৰিব পাৰে ড্ৰটো ইমান আমাৰ কাম নাই যেহেতু আমি অকল ডিজাইন বনাম বা গ্ৰাফিক্স বনাম তাৰ কাৰণে আমি এই ডিজাইনৰ যেটো পাৰ্ট হয় ডিজাইনৰ পাৰ্টৰ টেমপ্লেটৰ পৰা আমি প্ৰিমেট টেমপ্লেট লম আৰু কেনেকৈ এডিট কৰিব লাগে কি কৰিব লাগে টুলবাৰটো আজি আমি ইয়াতে শিকিছো এতিয়া আমি যেটা এলিমেন্টত আমি ক্লিক কৰি দিম এই কিটা মই ডিলিট কৰিছো এলিমেন্টত ক্লিক কৰি দিয়াৰ লগে ওপৰৰ টুলবাৰটো এনেবল হৈ যাব আৰু হেতুৰ পৰা আমি এখিনি গুটেখিনি ডিজাইনখিনি কৰিব পাৰিম ঠিক আছে তো আপোনালোকে যদি ফাৰ্স্ট ভিডিঅটো চোৱা নাই কেনেকৈ কেনভাৰ যেটো ইন্টাৰফেসটো হয় ইন্টাৰফেসটো বুজা নাই তেতিয়া আপোনালোকে ফাৰ্স্ট ভিডিঅটো চাব পাৰে মই ভিডিঅটোৰ ডেসক্ৰিপচনত লিংকটো দি দিম আৰু নেক্সট আজি আমাৰ যেটো ভিডিঅ হয় ভিডিঅটোত আমি টুলবাৰটো কেনেকৈ ইউজ কৰিব ইফেক্ট কেনেকৈ লগাব বা আপুনি কেনেকৈ কন্ট্ৰোল কৰিব আপোনাৰ এলিমেন্টটো আৰু আপুনি এলিমেন্টখিনি কৰ পৰা ল'ব টেক্সট কেনেকৈ ল'ব টেক্সটৰ ষ্টাইলটো আপুনি কেনেকুৱা কৰিব এই গুটেখিনি বস্তুখিনি আজি আমি ইয়াতে ডিসকাস কৰিলো সো আই হোপ ভিডিঅটো আপোনালোকে ভাল পাইছে আৰু আমাৰ এই গুটে সিৰিজটো আমি কমপ্লিট কৰিম আৰু আপোনালোকে আমাৰ সিৰিজটো চাই থাকিব আৰু কমেন্ট কৰি দিব কেনেকুৱা পাইছে সিৰিজটো আৰু ভিডিঅটো লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব তেতিয়া আমি আৰু নেক্সট যিখিনি ভিডিঅখিনি আনি থাকিম সেই ভিডিঅখিনি নটিফিকেশন আপোনালোকে আগতে পাব সেই কাৰণে বেল আইকনটো ক্লিক কৰি দিব সাবস্ক্ৰাইব কৰাৰ পাছত সো আজিলৈ ইমানেই আকৌ লগ পাম আমাৰ নেক্সট ভিডিঅটো আমি কি কৰিম আমি প্ৰপাৰ ডিজাইন বনাম প্ৰপাৰ ডিজাইন আমি কেনেকৈ এলিমেন্ট ইউজ কৰে কেনেকৈ আমি ডিজাইনটো প্ৰিমেট যিখিনি টেমপ্লেট আছে টেমপ্লেটখিনি কেনেকৈ কাস্টমাইজ কৰে কেনেকৈ ফন্ট ইউজ কৰে আৰু লেটেস্ট যেটো হৈছে আমি কি কৰিম ইয়াতে আসামিজ যেটো ষ্টাইলিশ ফন্ট হয় আসামিজ ষ্টাইলিশ ফন্টখিনি আমি ইউজ কৰিম এটো আমি কেনভাত নোৱাৰো এটো কেনভাৰ পৰা আমি ইয়াতে কৰিম কেনেকৈ আমি কি কৰিম এখিনি গুটেখিনি নেক্সট ভিডিঅখিনিত আহি আছে আপোনালোকে চাই থাকিব তো আজিলৈ ইমানে বাই বাই থ্যাংক ইউ